ৰঙিয়া ৰাইজে কেছ দিব, হাজোৰ মানুহে দিব, পশ্চিম গুৱাহাটীৰ মানুহে দিব, কমলপুৰৰ মানুহে কেছ দিব, সেইটো কেছো লওক তেওঁ, তাত কিয় নিৰ্মাণ হৈ আছে? মই এইটোৱেই কওঁ যে মোৰ সমষ্টি যে কোটি কোটি টকা তেখেতে খাই লৈ গ'ল, তো তাৰ ৰিজাল্টটো দিব লাগে নহয়, তাৰ হিচাপটো ৰাইজৰ আগত দিব লাগে। কিন্তু তেখেতো কেতিয়াবাই সোমাব লাগিছিল জেলত, এতিয়ালৈকে কি কাৰণে সোমোৱা নাই মইতো আচৰিত হৈ পাইছোঁ। যে আমাৰ সমষ্টিত দুই নম্বৰী ৰাস্তা দি এটা চপৰা নপৰাকৈ মাটিত ৰাস্তা বনাই থৈ গ'ল, তেওঁৰ নিচিনা এজন ইমান বিশাল মনৰ অধিকাৰী, ইমান বুদ্ধিসত্তা, ইমান বুদ্ধিমত্তা, ইমান জনা মানুহ থাকোঁতে কোটি কোটি টকা তেওঁৰ কেনেকৈ হৰলুকি হ'ল? মই অজিত ভূঞা ডাঙৰীয়াক ৰাজহুৱাভাৱে আজি প্ৰশ্ন কৰিছোঁ যে আপুনি আহক হাজো সমষ্টিত চাওক ক'ত পইচা দিছিল, ৰঙিয়া সমষ্টিত ক'ত পইচা দিছিল, কমলপুৰ সমষ্টিত ক'ত পইচা দিছিল, ক'ত গ'ল এইবিলাক পইচা? এচপৰা মাটি নপৰাকৈ যে ৰাস্তাকেইটা খাই থৈ গ'ল, এছ চি এছ অফিচাৰকেইটা এৰেজ হ'ল, তেওঁ ক'ত সাৰি গ'ল, তেওঁ কিয় নক'লে, কোনে এপ্লিকেশ্যন দিছিল এই ৰাস্তাৰ কাৰণে? ৰঙিয়া ৰাহি যিটো মই জনাত কোনো এপ্লিকেশ্যন দিয়া নাছিল তেওঁক ৰাস্তা লাগে বুলি, তো এইটো কথা অলপ হিচাপ দিব লাগে ৰাইজৰ মাজত আহি যে হয় মই তাৰ কাৰণে ক্ষমা বিচাৰিছোঁ, মই চৰি গৈছোঁ যে মই দিয়া পইচা আজি 100% হৰলুকি হৈ গ'ল, বৰালি মাছে গিলি পেলালে। মই ভাবোঁ তেহেঁতে ক'ব লাগিছিলে, আমাক সুধিব লাগিছিল যে আপুনি ৰঙিয়া বিধায়ক মই কাম দিছিলোঁ কিন্তু মোৰ কামকেইটা নহ'ল, কি কাৰণে নহ'ল? কোন বেলেগে দিলে তেওঁ একদম আস্ফালন কৰি থাকিলে হয়, মিডিয়া হাউচ গৰম হৈ থাকিলে হয়, টক শ্ব' পৰ্যন্ত হ'ল হয়,